আজি আপোনালোকলৈ আকৌ নতুন এটা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলো ৰেচিপিটো হ'ল আজি মই আটা দি আপোনালোকক মিল্ক কেক বনাই দেখুৱাম বেছি কষ্ট নহয় আশা কৰো আপোনালোকৰ ৰেচিপিটো খুবেই ভাল লাগিব আহক এতিয়া বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰো আজি আটাৰ এই মিল্ক কেকটো বনাবৰ কাৰণে মই এনেকে আটা লৈছো 1 কাপ এনেকে মই আধা কাপ লৈ লৈছো মানে 1.5 কাপ লৈ লৈছো আটা এতিয়া মই এখিনি গেছৰ জুই একদম কম কৰি দি মই এখিনি ভাজি লম ইয়াৰ পৰা কেঁচা গোন্ধটো যোৱাৰ লৈকে আটা মই এনেকে ভালকে ভাজি ললো আৰু ইয়াৰ পৰা যেটো কেঁচা গোন্ধ আছিল এটো নোহোৱা হৈ গল এতিয়া মই লৈ আছো এনেকে আধা কাপ ঘিউ মই ইয়াত দি দিছো এতিয়া গুটেখিনিও দি মই এখিনি ভালকে আকৌ মিক্স কৰি লম ঘিউ লগত এটা খুব ভাল এটা ৰেচিপি ফ্ৰেন্ডছ আপোনালোকে এনেকে চাব আৰু বনাই ঘৰত খাবৰ কাৰণে ট্ৰাই কৰি চাব খুব ভাল এটা ৰেচিপি আৰু আটাৰ লগত এই ঘিউখিনি মই ভালদৰে মিক্স কৰি লম এনেকে মই ঘিউ লগত আটাখিনি ধুনিয়াকে মিক্স কৰি লৈছো চাওক আটা আৰু ঘিউ ধুনিয়াকে মিক্স হৈ গৈছে এনেকে মই গেছৰ জুই কম কৰি দি এখিনি মই ধুনিয়াকে ভাজি লম যাতে ইয়াৰ পৰা ঘিউখিনি আটাৰ পৰা ওলাই আহে তেতিয়ালৈকে মই এখিনি ধুনিয়াকে ভাজি লব লাগিব এনেকে চাওক মই ঘিউখিনি দি এনেকে আটাখিনি ভাজি ললো আৰু মোৰ আটাৰ পৰা এনেকে ঘিউ ৰিলিজ হৈ গৈছে চাওক আপোনালোকক ওচৰত দেখুৱাই দিছো এনেকে মোৰ ঘিউ ৰিলিজ হৈ গৈছে এতিয়া মই এখিনি গেছ বন্ধ কৰি দিম এতিয়া মই এনেকে গেছ বন্ধ কৰি দিছো আৰু মই এনেকে যে ভাজি লৈছো এইখিনি চাওক মোৰ দানা দানা হৈ গৈছে মানে মিল্ক কেক যেনেকে দানা দানা হৈ থাকে ঠিক তেনেকে মোৰ এখিনিও হৈ গৈছে আৰু মই এতিয়া গেছ বন্ধ কৰি দি এতিয়া মই এফালে লৈ আছো এনেকে আধা কাপ পাউডাৰ গাখীৰ এতিয়া মই এনেকে পাউডাৰ গাখীৰ ইয়াত দি মই এখিনি মিক্স কৰি লম গেছৰ জুইটো একদম মই বন্ধ কৰি দিছো আৰু বন্ধ কৰি মই এখিনি এনেকে মিলাই লৈছো এখিনি মই সম্পূৰ্ণ এনেকে মিলাই লম এনেকে মই আটাখিনি লগত এই মিল্ক পাউডাৰ গাখীৰখিনি ধুনিয়াকে মিক্স কৰি ললো এনেকে মই মিক্স কৰা হৈ গল এখিনি মই এতিয়া থৈ দিম সাইডত এতিয়া মই এনেকে এটা কেৰাহী বহাই লৈছো আৰু এতিয়া মই এনেকে মই চেনি লৈ আছো এনেকে মেজাৰমেন্ট হিচাপত এটা কাপত মই চেনি লৈ লৈছো আপোনালোকে যিকোনো মেজাৰমেন্ট লৈ লব এটা বাটি হক বা ডাঙৰ কাপ হক আৰু মই এনেকে চেনিখিনি দি আছো আৰু একে হিচাপতে মই এনেকে চেনি লোৱা কাপটোতে এনেকে এক কাপ পানী লৈ লৈছো এইখিনি মই এতিয়া ইয়াত দি দিছো এনেকে মই চেনি পানীখিনি এনেকে গলাই লৈ আছো মানে চেনি ৰসখিনি কৰি লৈছো আৰু চেনি মই ৰসখিনি যে কৰিম এইখিনি মই এক টাৰ বা 2 টাৰ হোৱালে নাৰাখো অকণমান খালি জাস্ট অকণমান আঠা আঠা ভাব হোৱালে এইখিনি মই পকাই লম আৰু মই এনেকে লৈ আছো এনেকে এলাইচি পাউডাৰ দি আছো 1 চামুচ আপোনালোকে যদি মন নকৰে এলাইচি পাউডাৰ নিদিয়াকেও আপোনালোকে বনাব পাৰিব কিন্তু এলাইচি পাউডাৰ দিলে মানে খাবলৈ ভাল হয় এই আটাৰ মিল্ক কেকটো সেইকাৰণে মই এলাইচি পাউডাৰ ইয়াত ব্যৱহাৰ কৰিছো এতিয়া মই এনেকে এখন কাহি লৈ লৈছো এনেকে সাইডটো উঠা আৰু আপোনালোকে এনেকুৱা সাইড উঠা কাহি বা ট্ৰে লৈ ল'ব পাৰিব আৰু মই ইয়াত লৈ লৈছো এনেকে ঘিউ মই আকৌ এনেকে গুটে কাহিখনত মিলাই লম আৰু এখিনি মোৰ চেনি ৰসখিনি হৈ গৈছে চাওক মই দেখুৱাই আছো কেনেকুৱা হিচাপত ৰাখিব এনেকে অকমান খালি আঠা আঠা ভাবটো হলে আপোনালোকে এখিনি নমাই দিব এখিনি মোৰ হৈ গল এতিয়া মই নমাই দি আছো আকৌ মই এনেকে এতিয়া পেনখন বহাই ললো এতিয়া মই ইয়াত এই চেনি ৰসখিনি গুটেখিনি দি দিম গেছৰ জুই কম কৰি দি এখিনি মই মিক্স কৰি লম এনেকে দেখিছেনে মোৰ এইখিনি ভাজি থাকোতে এনেকে পেনৰ পৰা মানে মোৰ এই কেকখিনি মালাই কেকখিনি এনেকে আটাখিনি ধৰিলক এৰাই গৈছে তাৰ মানে মোৰ এখিনি হৈ আহি আছে আৰু মই অকণমান সময় এখিনি ভাজি লম যাতে আৰু অকণমান সময় ভাজাৰ পিছত এখিনি ভালকে আৰু হৈ যায় তেতিয়া সেই কাৰণে মই কৈছো আৰু অকণমান সময় ভাজি লম এনেকে দেখিছেনে মই অকণমান সময় এনেকে ভাজি ললো আৰু ভাজাৰ পিছত দেখিছে এনেকে মোৰ পেনৰ পৰা এনেকে এৰাই আহি আছে মানে মোৰ এখিনি হৈ গৈছে মই আৰু অকণমান সময় এখিনি ভাজি লম আৰু অকণমান সময় হোৱাৰ কাৰণে মই এখিনি অকণমান সময় ভাজি লব লাগিব এখিনি চাওক মই এনেকে ভাজি ললো আৰু আপোনালোকক মই দেখুৱাই আছো আপোনালোকে কেনেকে গম পাব এখিনি হোৱা বুলি এনেকে অকণমান লৈ লব লৈ এখন এনেকে লৈ লব থাল এখন লৈ পেলাই হাতত আপোনালোকে এনেকে চাব
চাওক লাড্ডু বনাব পৰা হৈ গৈছে কি ধুনীয়া হৈ গৈছে মানে এইখিনি মোৰ হৈ গৈছে মই এতিয়া গেছ বন্ধ কৰি দিম আৰু মোৰ এইখিনিও পেনৰ পৰা এইখিনি এৰাই গৈছে মানে এইখিনি মোৰ হৈ গ'ল এতিয়া মই গেছ বন্ধ কৰি নমাই ললো আৰু এনেকে মই কাহিখনত যে ঘিউ খানি থৈছিলো এতিয়া এই কাহিখনৰ ওপৰত মই এইখিনি দি দিম দি মই এইখিনি ভালকে এনেকে মিলাই লম এনেকে মই ধুনীয়াকে মই এইখিনি কৰি ললো চাওক আৰু এতিয়া মই ইয়াৰ ওপৰত গাৰ্নিশ কৰি আছো এনেকে পেস্তা দি আপোনালোকে ইয়াত যিকোনো দিব পাৰে আপোনালোকৰ মন পছন্দ ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিব পাৰে মই পেস্তা দিছো দি পেলাই মই এইখিনি এনেকে হেচি দিছো যাতে ধুনীয়াকে তলত সোমাই যায় আৰু মই এইখিনি এনেকে হেচি দি পেলাই এইখিনি মই অকমান ঠাণ্ডা হ'বৰ কাৰণে ফ্ৰিজত থৈ দিম ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক মই আকৌ দেখুৱাম আধা ঘণ্টা মই যেহেতু ফ্ৰিজত এনেকে ৰাখিছিলো চাওক মোৰ টান হৈ গৈছে এই আটাৰ মিল্ক এই কেকটো মই এতিয়া আপোনালোকক কাটি দেখুৱাই আছো এনেকে মই কাটি লম আপোনালোকৰ মন পছন্দ মতে আপোনালোকে কাটিব মই এনেকে কাটি লৈছো মই ডাঙৰকে অকমান কাটিম আৰু চাওক মই কাটোতে গম পাইছে নে ইমান ধুনীয়া কোমল হৈছে বস্তুখিনি আকৌ মই এনেকে পিস কৰিছো একদম খুব এটা সিম্পল ৰেচিপি দেখিছেনে মই আটা দি আজি কেনেকে আপোনালোকক এনেকে মিল্ক কেক বনাই দেখুৱালো একদম বেছি সময় লাগা নাই কম সময় ভিতৰতে আপোনালোকক বনাই দেখুৱাইছো আৰু আপোনালোকও এনেকে বনাই খাবচোন খাইও খুব ভাল লাগে এনেকে মই কাটি লৈছো চাওক আৰু মই আপোনালোকক উঠাই দেখুৱাই আছো এক পিস চাওক দেখিছেনে কি ধুনীয়া হৈছে আৰু ইয়াৰ শাইনিং কি ধুনীয়া ওলাইছে দেখিবলৈ ধুনীয়া হৈছে শাইনিংও ধুনীয়া হৈছে আৰু বঢ়িয়া টান হৈছে আৰু মই এনেকে গুটে সম্পূৰ্ণ পিসকিটা আপোনালোকক সজাই দেখুৱাই আছো এনেকে মই ধুনীয়াকে আপোনালোকক সজাই দেখুৱালো চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু মই আৰু এক পিস আপোনালোকক দেখুৱাই আছো এনেকে চাওক ভাঙি পেলাই এনেকে মই ভাঙি লৈছো চাওক বেছি টানো হোৱা নাই আৰু বেছি কোমলো হোৱা নাই বঢ়িয়া হৈছে মানে এনেকে আপোনালোকেও ঘৰত বনাব আৰু ঘৰত বনাই খাই কেনেকুৱা পালে মোক কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ কিন্তু পাহৰি নাযাব লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ